জয় হিন্দ সবৰমানী বিসকল এটা বহুতে ইম্পৰ্টেণ্ট আপডেট লৈ আহিছোঁ আপোনালোকৰ মাজলৈ অসম পুলিচৰ SLPRB অফিচিয়েল সাইটত অসম পুলিচৰ বাবে আহিছে এটা বহুতে ইম্পৰ্টেণ্ট আপডেট 24/6/2024 যেহেতু আজি 24 জুন তাৰিখে অসম পুলিচৰ বাবে আহিছে এটা বহুতে ইম্পৰ্টেণ্ট আপডেট এই আপডেটটো ভিডিঅ'ৰ জৰিয়তে ফুল ইনফৰমেশ্যন নকৰে আপোনালোকক দিবলৈ বিচাৰিছোঁ সব ভিডিঅ'টো সম্পূৰ্ণৰূপে চাই থাকিব আৰু যদিহে আপোনালোকে আমাৰ চেনেললৈ প্ৰথমবাৰ কাৰণে আহিছে তেতিয়াহ'লে চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে যদি আপোনালোকে অসম পুলিচৰ ৰিটেন এক্সামৰ বাবে যদি তৈয়াৰী কৰিছে তেতিয়াহ'লে আপোনালোকে যদি ডেইলি মক টেষ্ট দিব বিচাৰে তেতিয়াহ'লে আপোনালোকে আমাৰ হোৱাটছআপ গ্ৰুপত জইন হৈ লওক ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত লিংক দিয়া আছে যদি অসম পুলিচৰ ৰিটেন এক্সামৰ বাবে যদি তৈয়াৰী কৰিছে তেতিয়াহ'লে আপোনালোকে এই ইবুকখন লৈ ল'ব পাৰে বেছি দাম নহয় পাই 60 ৰুপিছত পাই 1000 জিকে এণ্ড ৰিজনিং আছামিজ লেংগুৱেজত কুৱেশ্যন দেখিবলৈ পাব ইয়াতে আগতে অহা অসম পুলিচৰ ABN UB কনষ্টেবল বা SSCGD কনষ্টেবল বা SI অহা কুৱেশ্যনো আপোনালোকে ইয়াতে দেখিবলৈ পাব ইয়াতে আপোনালোকৰ আসাম হিষ্ট্ৰী কুৱেশ্যনো পাই যাব পাই 200 প্লাছ জিকে পাই যাব আপোনালোকে পাই 700 প্লাছ জিকে কুৱেশ্যন আপোনালোকে পাই যাব আৰু অসম পুলিচত আগৰ অহা কুৱেশ্যনো আপোনালোকে ইবুকখনৰ দেখিবলৈ পাব যদি ইবুকখন ল'ব বিচাৰে এই নম্বৰটোত পাই 60 ৰুপিজ পেমেণ্ট কৰি স্ক্ৰীনশ্বট মাৰি আপোনালোকে দি দিব লগালগ আপোনালোকক এই ইবুকখন হোৱাটছআপ যোগেদি PDF টো 585 পেজৰ দি দিয়া হ'ব 1000 প্লাছ জিকে এণ্ড ৰিজনিং যদি ল'ব বিচাৰে লৈ লওক সবৰমানী বিসকল এটোৱে আমাৰ অসম পুলিচৰ অফিচিয়েল ৱেবছাইট ষ্টেট লেভেল পুলিচ ৰিক্ৰুটমেণ্ট বোৰ্ড আসাম গুৱাহাটী চমুকৈ SLPRB বুলি কোৱা হয় এই অফিচিয়েল সাইটটোতে স্ক্ৰল ডাউন কৰিব তললৈ যাব ইয়াতে আপোনালোকে দেখিছে ৰিক্ৰুটমেণ্ট নটিচ আপডেট 24/6/2024 যেহেতু আজি 24 জুন তাৰিখে আপডেটটো আহিছে নটিচটোত ক্লিক কৰি ইয়াতে ৰিক্ৰুটমেণ্ট নটিচটোত ক্লিক কৰি দিছোঁ ক্লিক কৰি দিয়াৰ পিছতে নটিচটো ডাউনলোড হৈ গৈছে এখনে ইম্পৰ্টেণ্ট নটিচ অসম পুলিচৰ ফালৰ পৰা অহা 24/6/2024 অহা ইম্পৰ্টেণ্ট নটিচটোত উল্লেখ কৰিছে যে অফিচ অফ দ্য চেয়াৰমেন ষ্টেট লেভেল পুলিচ ৰিক্ৰুটমেণ্ট বোৰ্ড আসাম ৰিহাবাৰী গুৱাহাটী ডেট 24/6/2024 নটিচটোত উল্লেখ কৰিছে ৰিফাৰেঞ্চ ৰিক্ৰুটমেণ্ট ফৰ 2 পোষ্ট অফ ইন্সপেক্টৰ B 60 পোষ্ট অফ সাব ইন্সপেক্টৰ B 70 পোষ্ট অফ হেড কনষ্টেবল B 200 পোষ্ট অফ কনষ্টেবল B আণ্ড দ্য PIF স্কিম অফ গভৰ্ণমেণ্ট যিখিনি আপোনালোকৰ ইন্সপেক্টৰ B বা সাব ইন্সপেক্টৰ 60 বা নেক্সট আপোনালোকৰ হেড কনষ্টেবল B 70টা ভ্যাকেন্সি বা কনষ্টেবল B 200টা ভ্যাকেন্সি এই পদবিলাকত যদি এপ্লাই কৰিছিল যদি আপোনালোকে ভাইভা দিছিলে তেতিয়াহ'লে আপোনালোকৰ ফাইনেল ৰিজাল্টৰ বাবে এই নটিচখন জাৰি কৰা হৈছে দি ফাইনেল ৰিজাল্ট অফ দ্য এভভ মেনশ্যন ৰিক্ৰুটমেণ্ট উইল বি আপলোড অন 25/6/2024 অন দ্য ৱেবছাইট অফ SLPRB যোনসকল কেণ্ডিডেটে এই পদবিলাকত এপ্লাই কৰিছিলে বা তেওঁলোকে ভাইভা দিছিলে তেওঁলোকৰ ফাইনেল ৰিজাল্ট মুকলি কৰা হ'ব 25/6/2024 এটোৱে আপডেট আহিছিলে অসম পুলিচৰ SLPRB অফিচিয়েল সাইটত 24 জুন 2024 আৰু কাইলৈ আপোনালোকৰ ৰিজাল্ট মুকলি কৰা হ'ব যদি এই ভিডিঅ'টো ভাল পালে সকলো বন্ধু বান্ধৱীকে যাতে ভিডিঅ'টো শ্বেয়াৰ কৰক যাতে সকলোৱে গম পাওক সো আজিলৈ বাই জয় হিন্দ বন্দে মাতৰম জয় অসম ধন্যবাদ